এগৰাকী 15 বছৰীয়া কিশোৰীয়ে এগৰাকী আৰক্ষী উচ্চ পদস্থ বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে। অভিযোগ তুলিছে শাৰীৰিক মানসিক নিৰ্যাতনৰ কথা, যৌন নিৰ্যাতনৰ কথা তেওঁ ব্যক্ত কৰিছে। তেওঁৰ মাতৃয়ে কিশোৰগৰাকীৰ মাতৃ আৰু ভাতৃ ইতিমধ্যে দেৰগাঁও থানাত গোচৰ কৰিছে যোৱা নিশা। আৰু ইয়াক লৈ আৰক্ষী উচ্চ পদস্থ বিষয়াগৰাকীৰ পৰিয়াল আৰু ভুক্তভোগী পৰিয়ালৰ মাজত এক হতাশাতিৰ পৰিৱেশ সৃষ্টি হয় আৰু ইয়াক লৈ সমগ্ৰ দেৰগাঁৱত এক উত্তেজনাময় পৰিৱেশ বিৰাজ কৰিছে। বিশেষকৈ যিহেতু এগৰাকী আৰক্ষী উচ্চ পদস্থ বিষয়া হৈ এগৰাকী কিশোৰীৰ ওপৰত যৌন নিৰ্যাতনৰ যি অভিযোগ আহিছে, সেই অভিযোগক লৈ বিভিন্ন প্ৰশ্ন উদয় হৈছে। বিশেষকৈ দেৰগাঁও নিচিনা এখন সংস্কৃতিবান নগৰ আৰু ইয়াক লৈ বিভিন্ন বিজ্ঞ মহলৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিশেষকৈ এটা কথা ক'ব লাগিব, কিশোৰীগৰাকী জানিব পৰা মতে কিশোৰীগৰাকীৰ পৰিয়ালটো যিগৰাকী আৰক্ষী উচ্চ পদস্থ বিষয়া তেওঁ মাটিত চৰ অঞ্চলৰ মাটিত পাম হিচাপে তেওঁলোক থাকি লৈছিল আৰু সেই থাকি লোৱাৰ সুযোগতে আৰক্ষী বিষয়াগৰাকীয়ে তেনেধৰণৰ নিৰ্যাতন চলোৱাৰ অভিযোগ আনিছে পৰিয়ালটোৱে। আৰু ইতিমধ্যে দেৰগাঁও আৰক্ষীয়ে সমগ্ৰ ঘটনা ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে আৰু কেনেকুৱা ধৰণে কি পৰিস্থিতি সৃষ্টি হয়, কেনেধৰণৰ সৃষ্টি হ'ল, আৰক্ষীয়ে ইতিমধ্যে আৰক্ষী চক্ৰ পৰিদৰ্শক, আৰক্ষী দেৰগাঁও থানাৰ আৰক্ষী বিষয়াগৰাকীয়ে নিষ্ঠাৰে তেওঁলোকে দায়িত্ব পালন কৰিছে বুলি আমি জানিব পাৰিছোঁ। তেওঁলোকে নিৰপেক্ষভাৱে তদন্ত অব্যাহত ৰাখিছে, দোষী দৃষ্টান্তমূলক শাস্তি বিহাৰ ক্ষেত্ৰত ইতিমধ্যে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব বুলি ভুক্তভোগী পৰিয়ালে আমাক ব্যক্ত কৰিছে। কোনোবা পৰৱৰ্তী সময়ত কি পৰ্যায়লৈ যাব বা আৰক্ষী উচ্চ পদস্থ বিষয়াগৰাকীৰ বিৰুদ্ধে অনা অভিযোগৰ ওপৰত ভিত্তি কৰি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ হ'ব সেইটো পৰৱৰ্তী সময়ত দেখা যাব। আৰু যিহেতু আজি পুৱা ইতিমধ্যে আৰক্ষীয়েও তদন্ত অব্যাহত ৰাখিছে বা যিগৰাকীৰ ওপৰত অভিযোগ উঠিছে কিৰণ নাথক সোধা পোছা কৰিছে নেকি উচ্চ পদস্থ বিভাগীয় কৰ্তৃপক্ষই? আমি নিশা দেৰগাঁও থানাত যোৱা নিশা 12:30 বজালৈকে আমি তাত উপস্থিত আছোঁ আৰু 12:30 বজালৈকে ভুক্তভোগী পৰিয়াল ইতিমধ্যে তাত উপস্থিত আছিল, আমাৰ সংবাদকৰ্মীসকল আমি উপস্থিত আছিলোঁ। কিন্তু সেই মুহূৰ্তলৈকে 12:30 বজালৈকে দেৰগাঁও থানাই ইতিমধ্যে যি অভিযোগকাৰীৰ পক্ষ অব্যাহত ৰাখিছে বা বিভিন্ন ধৰণৰ তেওঁলোকে তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছে আৰু আজি পুৱা কেনেকুৱা ধৰণৰ পৰিস্থিতি বা কেনেকুৱা ধৰণৰ তেওঁলোক আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব বা কি ধৰণে অভিযান অব্যাহত ৰাখিব বা অভিযোগকাৰীৰ ওপৰত তথা অভিযোগ কেনেধৰণে তদন্ত চলাব এই কথাখিনি আজি পুৱাৰ পৰাহে জানিব পৰা যাব। ধন্যবাদ জনাইছোঁ বিজয় হাজৰিকা। কিছু সময়ৰ পাছতে আমি পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হৈ আমি বিস্তৃত তথ্য দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম। কিন্তু আকৌ উল্লেখ কৰিছোঁ, DSP পৰ্যায়ৰ এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে, গতিকে এই বিষয়টোৱে স্বাভাৱিকতে চেপা উত্তেজনা বিৰাজ কৰিছে দেৰগাঁৱত। আমি কেছটো আহোঁতে দেখিলোঁ যে সৰু ছোৱালীজনীক মানে মানুহ এগৰাকীয়ে টনা যোৱা কৰি আছে। তাৰপিছত আহি পিনি গম পালোঁ কি হ'ল বোলে এৰুৱাব বিচাৰিছোঁ যে কেছ নিদিবৰ কাৰণে তেওঁক বাধ্য কৰাইছে। পিছত গম পালোঁ যে তেওঁ ছোৱালীজনীৰ ওপৰত মানে ছেক্সুৱেলি হেৰাছমেণ্ট হৈছে, এজন পুলিচ অফিচাৰে কৰিছে, পুলিচ কিৰণ নাথে কৰিছে বুলি ক'লে। আৰু তেওঁলোকৰ মানে বিশেষকৈ তাই এজনী একেবাৰে সৰু ছোৱালীজনীক মানে তেওঁ পত্নীয়ে আহি পিনি ভয় খুৱাইছে যে কেছ দিব নালাগে, মাকক টনা যোৱা কৰিছে। তেতিয়া আমি কিৰণ নাথৰ পত্নীয়ে কেছ দিবলৈ মানা কৰিছে, এইটো তেনেকুৱা ধৰণৰ হোৱা নাই, তোমালোকক ইমান দিন মই খুৱাই আছো, সেইটো কথা নহয়। তাৰমানে তাই প্ৰথমতে চাইল্ড লেবাৰটো ৰাখিবই নালাগে, তাহাঁতৰ পুলিচ প্ৰশাসনৰ নিচিনা এজন মানুহে গাপ দিব খুজিছে, মানে টনা যোৱা কৰিছে ছোৱালীজনীক, মানে একদম পানী আজৰি ভয় খুৱাইছেহি আহি। আৰু তাই এগৰাকী মানে ছেক্সুৱেলি হেৰাছমেণ্ট হোৱা এগৰাকী মানে এটা পক্সো কেছ হয়, যিহেতু তাই বয়স 15 বছৰ, পক্সো কেছ হয়। আৰু তাৰ দ্বিতীয়তে তাই পঢ়া শুনা শেষ কৰি পিনি পঢ়া শুনা নকৰি এজন পুলিচ অফিচাৰৰ ঘৰত তেওঁক চাইল্ড লেবাৰ হিচাপে ৰাখিছে। আমি এগৰাকী মানৱ অধিকাৰ কৰ্মী হিচাপে মই এইখিনি কথা ক'ব বিচাৰিছো যে এই এজন পুলিচ অফিচাৰ হিচাপে যাতে তেওঁ বাছি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।